জরাজীর্ণ অবস্থাত গুয়াহাটী বিশ্ববিদ্যালয়ৰ তথ্য কেন্দ্ৰ কর্তৃপক্ষৰ চকুত নপৰা এটা বিভাগ জহি খহি যোৱা কেন্দ্ৰত নাপাই কোনো তথ্য উত্তৰ পূবৰ প্ৰথমখন বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় আৰু এই গুৱাহাটী বিশ্ববিদ্যালয়ৰ আছে এটা তথ্য কেন্দ্ৰ গুৱাহাটীৰ মাছমজিয়াত আছে এটা তথ্য কেন্দ্ৰ কিন্তু বৰ্তমান জৰাজীৰ্ণ অৱস্থাত এই তথ্য কেন্দ্ৰটো যোৱা কেইবাটা বছৰো জৰাজীৰ্ণ অৱস্থাত হৈ পৰি ৰৈছে এই তথ্য কেন্দ্ৰটো এই দৃশ্য উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ এটা তথ্য কেন্দ্ৰৰ গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে আছে কেন্দ্ৰটি কিন্তু বৰ্তমান জহি খহি নিষেধ হোৱাৰ পথত এই তথ্য কেন্দ্ৰ কেন্দ্ৰটিৰ ভগা খিৰিকীত ওলমিছে কাঠৰ টুকুৰা ধূলি মাকতিৰে ভৰি পৰা কেন্দ্ৰটিৰ ভিতৰ ভাগৰ আচবাবৰ তথৈব অৱস্থা নাই কোনো সুব্যৱস্থা উল্লেখ্য যে কেন্দ্ৰটিৰ ভূমি আবণ্টিত আছে বিশ্ববিদ্যালয়ৰ নামত কিন্তু দুটাকৈ প্ৰতিষ্ঠানে ভাড়াতীয়া ৰূপে দখল কৰি ৰাখিছে কেন্দ্ৰটিৰ ওপৰ মহলা বিগত বছৰ বছৰ ধৰি পৰি ৰোৱা কেন্দ্ৰটিত কৰ্মৰত আছে কেৱল মাত্ৰ এজন পিয়ন কিন্তু দুখ লগা বিষয় যে পকেটৰ ধন খৰচ কৰি কেন্দ্ৰটোৰ বিদ্যুতৰ বিল পৰিশোধ কৰে পিয়নজনে প্ৰযুক্তিবিদ্যাৰ সময়ত 2012 বৰ্ষতে অন্তিমবাৰৰ বাবে নোটিচ ওলমি ৰৈছিল নোটিচ বৰ্ডত ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে মুকলি কৰা হৈছিল কেন্দ্ৰটি কিন্তু তথ্য কেন্দ্ৰৰ অৱস্থা দেখি নাহে কোনো শিক্ষাৰ্থী নাহে শিক্ষা বিভাগৰ লোক নাহে বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষও নিশ্চিতভাৱে গুৱাহাটী বিশ্ববিদ্যালয় উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন বিশ্ববিদ্যালয় আৰু গুৱাহাটীৰ মাছমজিয়াত এই যে তথ্য কেন্দ্ৰটো আছে কিন্তু আমবাৰীৰ এই তথ্য কেন্দ্ৰটো বিগত 8-10 বছৰ ধৰি বন্ধ হৈ আছে এই বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ হেমাহী দায়িত্বজ্ঞানহীন কাণ্ডৰ বাবে কাৰণ এই তথ্য কেন্দ্ৰটোৰ স্থাপনৰ এটা উদ্দেশ্য আৰু বৈশিষ্ট্য আছে কাৰণ যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী বিশ্ববিদ্যালয় যাব নোৱাৰে গুৱাহাটীৰ মাছমজিয়াত ইয়াৰ পৰা তথ্যসমূহ পায় নামভৰ্তিৰ ক্ষেত্ৰত হওক বা স্কলাৰশ্বিপৰ ক্ষেত্ৰত হওক কি কোৰ্ছ আছে কিন্তু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এই গুৰুত্ব নিদিয়াৰ বাবে এই যি বৃহৎ ভূমি এই ভূমিত কিন্তু বৰ্তমান সময়ত বেদখল হোৱা পৰিলক্ষিত হৈছে কাৰণ বিশ্ববিদ্যালয়ে গুৰুত্ব নিদিয়াৰ বাবে বহুকেইটা সংস্থাই বিগত 12-15-20 বছৰ থাকিলে আৰু তেওঁলোকে এতিয়া মালিকীস্বত্ব লাভ কৰিছে তেওঁলোকে কোৰ্টত কেছ চলি আছে মাত্ৰ 400 টকা ভাড়াত ইয়াতে এটা বিশেষ ক্ৰাফ্টৰ এজেঞ্চিক তেওঁলোকে ভাড়া দি থৈছে কিন্তু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এই কেন্দ্ৰটো কিয় গুৰুত্ব দিয়া নাই যাৰ বাবে আজিৰ তাৰিখত বহু ছাত্ৰ ছাত্ৰীৰ অসুবিধাৰ সন্মুখীন হৈছে আৰু কেৱল মাত্ৰ কাগজে পত্ৰে বিশ্ববিদ্যালয়ে কৰ্মচাৰী হওক বা কাম কাজসমূহ চলাই নিছে কিন্তু প্ৰকৃতাৰ্থত যে জৰাজীৰ্ণ হৈ পৰিছে ভাঙি ছিঙি চুৰমাৰ হৈছে সেই কথাটো নিশ্চিত এতিয়া লক্ষণীয় কথাটো হ'ল যে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কেৱল মাত্ৰ নাকৰ গ্ৰেডিং নাইবা ইচি কমিটিৰ মেম্বাৰ কোন হ'ব দিল্লীৰ পৰা কোন থাকিব ৰাজনৈতিক দলৰ হেঁচাত কাক কাক এপইণ্ট কৰিব তাক লৈ ব্যস্ত হৈ থকাতকৈ ছাত্ৰ ছাত্ৰী যদি এই তথ্য কেন্দ্ৰটো মুকলিৰ ক্ষেত্ৰত কিছু গুৰুত্ব দিলে হয় যথেষ্ট সহায় হ'লে হয় কাৰণ নামভৰ্তিৰ ক্ষেত্ৰত হওক কি বিভাগ আছে এই তথ্যসমূহ ছাত্ৰ ছাত্ৰীৰ বাবে যথেষ্ট উপকৃত কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন বিশ্ববিদ্যালয় আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত প্ৰায় 400খন বিশ্ববিদ্যালয় আছে সেয়েহে এই তথ্য কেন্দ্ৰটো যদি যিসমূহ ইনফৰ্মেশ্যন পায় এডমিশ্যনৰ ক্ষেত্ৰত হওক আন আন কোৰ্চ ৰিলেটেড কিন্তু তাৰ ওপৰত গুৰুত্ব আৰোপ নকৰি এই কেন্দ্ৰটো বিগত 10-12 বছৰ ধৰি বন্ধ হৈ আছে জৰাজীৰ্ণ হৈ আছে ভাঙি ছিঙি চুৰমাৰ হৈছে সেয়েহে বিশ্ববিদ্যালয় কৰ্তৃপক্ষলৈ আহ্বান জনাইছোঁ উপাচাৰ্য মহোদয় পঞ্জীয়ক মহোদয়লৈ আহ্বান জনাইছোঁ অতি সোনকালে এই তথ্য কেন্দ্ৰটো পূৰ্ণাংগ পৰ্যায়ত মুকলি কৰক যাতে ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হয় আৰু সমস্যাসমূহ সমাধান কাৰণ গুৱাহাটীৰ মাছমজিয়াৰ আমবাৰীত এইদৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ নামত এটা তথ্য কেন্দ্ৰ পুৰি থকাটো বিশ্ববিদ্যালয়ৰ হেমাহী আৰু বিশ্ববিদ্যালয়ৰ চূড়ান্ত ব্যৰ্থতা মকৰজাল ওলমি ৰোৱা উভলি যোৱা কেন্দ্ৰটিৰ উন্নয়নৰ বাবে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ লগতে শিক্ষা বিভাগে কিবা ব্যৱস্থা ল'বনে আগন্তুক সময়তহে লক্ষণীয় হ'ব গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট নিতুৰ সহযোগত পাৰ্থ প্ৰতিম বৰা ৰিপৰ্ট নিউজ টাইম অসম